ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ অৰ্থনৈতিক উন্নয়নত চৰকাৰৰ ভূমিকা এই পাঠটোৰ অনুশীলনীসমূহক সমাধান কৰি দিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্রাইব কৰি লোৱা নাই কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা। অনুশীলনী এক নম্বৰ অনুশীলনীটোত দিয়া আছে চমু উত্তৰ লিখা। কটো দিয়া আছে স্বাস্থ্যৱান ব্যক্তি বুলিলে কাক বুজায়? ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে নিৰোগী আৰু কাৰ্যক্ষম ব্যক্তিক স্বাস্থ্যৱান ব্যক্তি বোলে। শ প্ৰশ্নটোত সুধিছিল যে আশাকৰ্মী নিয়োগৰ উদ্দেশ্য কি? ইয়াৰ উত্তৰত তোমালোকে এনেদৰে লিখিবা যে আশাকৰ্মী নিয়োগৰ উদ্দেশ্য হ'ল গৰ্ভৱতী মহিলাসকলক চিকিৎসাজনিত সুপৰামৰ্শ দিয়া। গ প্ৰশ্নটোত দিয়া আছিল যে ছোৱালী শিক্ষাৰ বাবে চৰকাৰে লোৱা এক ব্যৱস্থাৰ নাম লিখা। ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে ছোৱালী শিক্ষাৰ বাবে চৰকাৰে লোৱা এক ব্যৱস্থাৰ নাম যেনে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়। তোমালোকৰ ঘৰ প্ৰশ্নটো দিয়া আছিল কিষাণ কল চেণ্টাৰৰ পৰা কি সেৱা উপলব্ধ হয়? ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে কিষাণ কল চেণ্টাৰৰ পৰা আমাৰ দেশৰ কৃষকসকলে 24 ঘণ্টাই কৃষি সম্পৰ্কীয় দিহা পৰামৰ্শ লাভ কৰিবলৈ সক্ষম হয়। তোমালোকৰ 2 নম্বৰ অনুশীলনীটো দিয়া আছিল যে উত্তৰ লিখা। ক প্ৰশ্নটোত সুধিছিল যে আন্তঃগাঁথনিমূলক কাম কাজ মানে কি? আমাৰ দেশৰ চৰকাৰে দেশৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে কি কি আঁচনি গ্ৰহণ কৰিছে? ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে আন্তঃগাঁথনিমূলক কাম কাজ মানে কোনো কাৰ্য কৰিবৰ বাবে বুনিয়াদী আৰু অত্যন্ত আৱশ্যকীয় সা সুবিধা যিবিলাকৰ অবিহনে অৰ্থনৈতিক উন্নয়ন সম্ভৱ হ'ব নোৱাৰে। চৰকাৰে প্ৰধান কাম হিচাপে দেশৰ আন্তঃগাঁথনি উন্নত কৰাৰ প্ৰচেষ্টা লয় যাতে কৃষি উদ্যোগ সেৱাকে ধৰি সকলো দিশৰ কাম কাজবোৰ সফলতাৰে সম্পন্ন হয়। আমাৰ দেশৰ চৰকাৰে দেশৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে যাতায়ত ব্যৱস্থা, অন্যান্য পৰিবহণ ব্যৱস্থা, শিক্ষা, স্বাস্থ্য, কৃষি, যোগাযোগৰ ব্যৱস্থা, বিদ্যুৎ সেৱা আদিৰ ক্ষেত্ৰত বিভিন্ন দিশত পৰিৱৰ্তনকামী আঁচনি গ্ৰহণ কৰিছে। সপ্ৰশ্নটোত সুধিছিল যে যাতায়ত আৰু যোগাযোগ ব্যৱস্থাই দেশৰ উন্নয়নত কেনেদৰে অৰিহণা যোগায়। ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে যাতায়ত ব্যৱস্থা সমাজ এখনৰ উন্নতিৰ প্ৰথম ফলক। কৃষি, উদ্যোগ, সেৱা সকলো খণ্ডৰ উপাদানশীল কাম কাজসমূহ মূলত নিৰ্ভৰ কৰে উন্নত যাতায়ত ব্যৱস্থাৰ ওপৰত। সেয়েহে উন্নয়নমূলক কামৰ তালিকাত যাতায়ত ব্যৱস্থাক চৰকাৰে আগস্থান দিয়ে। যোগাযোগ ব্যৱস্থাই আজি সমগ্ৰ বিশ্বত এক বৈপ্লৱিক পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছে। বিজ্ঞান প্ৰযুক্তিৰ প্ৰভাৱত এই ব্যৱস্থাই ইমানেই আধুনিক আৰু সক্ৰিয় হৈছে যে ঘৰত বহি নিমিষতে আমি পৃথিৱীৰ ইমূৰ সিমূৰৰ বাতৰি পাবলৈ সক্ষম হৈছোঁ। বেপাৰ বাণিজ্য, শিক্ষা, স্বাস্থ্যখণ্ড, আইন শৃংখলা ৰক্ষা, দেশৰ প্ৰতিৰক্ষাকে ধৰি দেশৰ প্ৰায়বিলাক খণ্ডত যোগাযোগ ব্যৱস্থাৰ উন্নত সাধনসমূহৰ প্ৰয়োগ কৰা হয়। এনেদৰে যাতায়ত আৰু যোগাযোগ ব্যৱস্থাই দেশৰ উন্নয়নত অৰিহণা যোগায়। তোমালোকৰ গ প্ৰশ্নটো দিয়া আছিল যে প্ৰযুক্তিবিদ্যাৰ সহায়ত বৰ্তমান কি কি সুবিধা উপলব্ধ হৈছে। ইয়াৰ উত্তৰত তোমালোকে এনেদৰে লিখিবা যে প্ৰযুক্তিবিদ্যাৰ অগ্ৰগতিৰ ফলত একেবাৰে ন্যূনতম ব্যয়ত আমি কম্পিউটাৰ বা মোবাইল ফোনৰ জৰিয়তে বহুতো সুবিধা লাভ কৰিবলৈ সক্ষম হৈছোঁ হ'ব লাগিছিলে, ইয়াত হৈছে হৈ আছে, ইয়াত আকাৰ এটা লাগিব, হৈছোঁ। সুলভ ইণ্টাৰনেট সেৱাৰ জৰিয়তে ব্যৱসায় আৰু বিত্তীয় অনুষ্ঠান প্ৰতিষ্ঠানবোৰে কম সময়তে ব্যাপক পৰিসৰত কাৰ্য সম্পাদন কৰিব পৰা হৈছে।
ইণ্টাৰনেটৰ সুবিধা প্ৰয়োগ কৰি ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন উৎসৰ জৰিয়তে ঘৰৰ পৰাই শিক্ষা লাভ কৰিব পৰা হৈছে। তিনি নম্বৰ অনুশীলনীটোত দিয়া আছে খালী ঠাই পূৰ কৰা। ক, ইয়াত লিখিবা তোমালোকে আন্তঃগাঁথনি। আন্তঃগাঁথনি মানে কোনো কাৰ্য কৰিবৰ বাবে বুনিয়াদী আৰু অত্যন্ত আৱশ্যকীয় আগতীয়া কাৰিকৰী সা সুবিধা যিবিলাকৰ অবিহনে, ইয়াত লিখিবা তোমালোকে, অৰ্থনৈতিক উন্নয়ন সম্ভৱ হ'ব নোৱাৰে। সতু দিয়া আছে দেশৰ মুঠ, ইয়াত লিখিবা তোমালোকে ঘৰুৱা উৎপাদন তথা চৰকাৰৰ, ইয়াত লিখিবা ৰাজহ সংগ্ৰহত ৰেল সেৱাৰ অৱদান অন্যতম। গতু দিয়া আছে সংবিধানে, ইয়াত লিখিবা প্ৰাথমিক শিক্ষাক শিশুৰ, ইয়াত লিখিবা মৌলিক অধিকাৰ হিচাপে স্বীকৃতি দিছে। ঘটো দিয়া আছে উন্নত, ইয়াত লিখিবা তোমালোকে যোগাযোগ ব্যৱস্থাই কম সময়তে আমাক অধিক, ইয়াত লিখিবা তথ্যৰ যোগান ধৰে। উন্নত চাইছোঁ, ইয়াত লিখিবা তোমালোকে বিদ্যুতৰ ব্যৱহাৰে আমাৰ জীৱনবোৰক যথেষ্ট, ইয়াত লিখিবা সুচল আৰু উন্নয়নমুখী কৰি তুলিছে। চাৰি নম্বৰটো দিয়া আছে প্ৰকল্প। তোমাৰ অঞ্চলত চৰকাৰে কি কি ক্ষেত্ৰত আঁচনি গ্ৰহণ কৰি অৰ্থনৈতিক উন্নয়ন সাধন কৰাৰ চেষ্টা কৰিছে তাক তলত দিয়া ধৰণে তালিকাভুক্ত কৰা। তলত যিখন তালিকা দিয়া হৈছে তাতেই তোমালোকৰ অঞ্চলত চৰকাৰে কি কি ক্ষেত্ৰত, শিক্ষাৰ ক্ষেত্ৰত, যাতায়াতৰ ক্ষেত্ৰত, স্বাস্থ্যৰ ক্ষেত্ৰত কি কি আঁচনি গ্ৰহণ কৰিছে তোমাৰ অঞ্চলত, তো সেইবোৰক তোমালোকে ইয়াত লিখিবা। কি কি ক্ষেত্ৰত কৰিছে তো ইয়াত লিখিবা। যদি স্বাস্থ্যৰ ক্ষেত্ৰত হয় ইয়াত স্বাস্থ্য বুলি লিখিবা, যদি শিক্ষাৰ ক্ষেত্ৰত হয় শিক্ষা তেনেকৈ লিখিবা, আৰু এই চৰকাৰী আঁচনিবোৰৰ নামবোৰ ইয়াতে তোমালোকে অন্তৰ্ভুক্ত কৰিব লাগিব। তো এইবোৰ তোমালোকে নিজে কৰিবলগীয়া কাম। তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, অনুশীলনীসমূহ ইয়ালৈকে আছিল। তোমালোকৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ অন্য পাঠবোৰৰ অনুশীলনীসমূহৰ ভিডিঅ'বোৰৰ লিংকবোৰ এই ভিডিঅ'টোৰ তলতে পাই যাবা, ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা। আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়েই থাকিবা। ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।